ছাত্র ছাত্রীসকল, রেখা আর কোণর মই প্রথম আলোচনা করেছিল। আজি মই 6.1 অনুশীলনীর পৰা 6.3 অনুশীলনীলৈকে আটাইকেইটা অনুশীলনী একটা ভিডিওতে কৰিবলৈ লৈছো। যিসকলে আজি ভিডিওটো প্রথম চাবলৈ লৈছে তেওঁলোকে মই ডেসক্রিপশনত কিন্তু রেখা আর কোণর প্রথম পার্টর ভিডিও দি থৈ দিছো, সেইটো চাই ললেহে এইখিনি বুজিবলৈ সক্ষম হবা। আর তোমালোকে বহীত কৰি কৰি চাবা, ইয়াৰ পৰা অকল চাই থাকিলে নহ'ব, কিতাপখন লগত ৰাখি লোৱা, তেতিয়া খুব ভালকৈ বুজি পাবা। এইবিলাক পাৰিলেহে পিছৰ জ্যামিতিৰ বহুত কিতাপ পাঠ আছে, সেই পাঠবিলাক সহজতে বুজি পাবলৈ সক্ষম হ'বা। 6.1 অনুশীলনীৰ এক নম্বৰ অংকত কি দিয়া আছে পাতি লৈছো। চোৱা, প্ৰথমতে এ বি আৰু চি ডি ৰেখাই অ' বিন্দুত কটাকটি কৰিছে, ছবিটোও দিয়া আছে। চোৱা, এ বি আৰু চি ডি ৰেখাই অ' বিন্দুত কটাকটি কৰিছে, এংগুল এ অ' চি আৰু এংগুল বি অ' ই যোগ কৰিলে 70 বুলি দিছে, এইটো ছবিত দি থৈছে। এংগুল এ অ' চি মানে এইখিনি আৰু বি অ' ই মানে এইখিনি, এই দুয়োখিনি যোগ কৰিলে কিমান হ'ব, 70 ডিগ্ৰী বুলি কৈছে। আৰু লগতে বি অ' ডি 40 ডিগ্ৰী বুলি কৈছে, বি অ' ডিটো 40 ডিগ্ৰী বুলি কৈছে। এতিয়া বি অ' ই উলিয়াব লাগে, বি অ' ই মানে কোনখিনি, বি অ' ই আৰু প্ৰত্যাৱৰ্তী চি অ' ই, চি অ' ই কোন, এইটো চি অ' ই প্ৰত্যাৱৰ্তী মানে তোমালোকে জানা প্ৰত্যাৱৰ্তী কোণ মানে কি, যিবিলাক কোণ 180 ডিগ্ৰীতকৈ ডাঙৰ কিন্তু 360 ডিগ্ৰীতকৈ সৰু, সেইবিলাকে প্ৰত্যাৱৰ্তী। চোৱা, এতিয়া যদি চি অ' ই আছে তেনেহ'লে প্ৰত্যাৱৰ্তী চি অ' ই উলিয়াবলৈ হ'লে এই চি অ' ইটো উলিয়াই 360ৰ পৰা সেইটো বিয়োগ কৰি দিলে প্ৰত্যাৱৰ্তী চি অ' ই মানে এইখিনি পাম। চোৱা, এই কোণখিনি প্ৰত্যাৱৰ্তী চি অ' ই। এতিয়া চোৱা, এ অ' চি আৰু বি অ' ডি সমান হ'ব, এ অ' চি, এ অ' চি আৰু বি অ' ডি সমান হ'ব। কিয় চোৱাচোন, এই কোণটো আৰু এই কোণটো সমান হ'ব, কাৰণ ইহঁত দুটা হ'ল বিপ্ৰতীপ শীৰ্ষকোণ। আগৰ ভিডিঅ'টোত মই বিপ্ৰতীপ শীৰ্ষকোণৰ বিষয়ে আলোচনা কৰিছোঁ আৰু প্ৰমাণো কৰি থৈ দিছোঁ যে বিপ্ৰতীপ শীৰ্ষকোণবিলাক সমান। তোমালোকে যিবিলাকে চোৱা নাই সেইবিলাকে আগৰ ভিডিঅ'টো চাই যাওক, চাই ল'বা। মই ডেছক্ৰিপশ্যনত আগৰ ভিডিঅ'টোৰ লিংক দি থৈ দিছোঁ। চ' এ অ' চি আৰু বি অ' ডিৰ সমান হ'লে এতিয়া এ অ' চি 40 ডিগ্ৰী হ'ব, কাৰণ বি অ' ডি 40 দিয়া আছে, বি অ' ডিৰ সলনি 40 দিলোঁ। এতিয়া চোৱা, এ অ' চি আৰু বি অ' ই যোগ কৰিলে 70 ডিগ্ৰী হয়, এ অ' চি প্লাছ বি অ' ই যোগ কৰিলে 70 ডিগ্ৰী হয়। এ অ' চি এইমাত্ৰ 40 ডিগ্ৰী বুলি পালোঁ, বহুৱাই দিলোঁ বি অ' ই থাকিল, বি অ' ই 40টো সিফালে যাওঁতে -40 হৈছে, 30 ডিগ্ৰী হৈ গ'লগৈ বি অ' ই। এতিয়া চোৱা, এই তিনিওটা কোণ, এই গোটেইখিনি কোণৰ মাপ কিমান হ'ব কোৱা, গোটেইখিনি কোণৰ মাপ হ'ব 180 ডিগ্ৰী। এতিয়া এ অ' চি চোৱা, এই কোণটোত কি আছে, এ অ' চি আছে, বি অ' ই আছে আৰু চি অ' ই আছে, তিনিওটা কোণ যোগ কৰিলে কিমান ডিগ্ৰী পাম, 180 ডিগ্ৰী। এ অ' চি আৰু বি অ' ই, এ অ' চি আৰু বি অ' ই যোগফলটো 70 ডিগ্ৰী দিয়া আছে, 70 ডিগ্ৰী পাতি দিলোঁ, প্লাছ চি অ' ই, গতিকে চি অ' ই উলিয়াবলৈ যাওঁতে 180 ডিগ্ৰীৰ পৰা 70 বিয়োগ কৰোঁতে 110 ডিগ্ৰী পালোঁ। এতিয়া চি অ' ইটো উলিয়াব দিয়া নাই, প্ৰশ্নত কৈছে যে প্ৰত্যাৱৰ্তী চি অ' ই উলিয়াব দিছে, প্ৰত্যাৱৰ্তী চি অ' ই উলিয়াবলৈ হ'লে 300 তাৰমানে এইখিনি চি অ' ই ওলাই গৈছে, এই কোণখিনি হ'ল চি অ' ই, প্ৰত্যাৱৰ্তী মানে বাকীখিনি 360 ডিগ্ৰীৰ পৰা এইখিনি বিয়োগ কৰি দিলে হ'ব, 360 ডিগ্ৰীৰ পৰা 110 ডিগ্ৰী বিয়োগ কৰিছোঁ, গতিকে প্ৰত্যাৱৰ্তী চি অ' ই পাই গ'লোগৈ 250 ডিগ্ৰী। দুই নম্বৰ প্ৰশ্নটোত চোৱা, প্ৰশ্নটোত ছবি এটাও দিয়া আছে আৰু প্ৰশ্নটোত কৈছে যে এক্স ৱাই আৰু এম এন ৰেখাই অ' বিন্দুত কটাকটি কৰি আছে, এক্স ৱাই এইডাল আৰু এম এন দুইডাল ৰেখাই কোট কাটিছে, অ' বিন্দুত কটাকটি কৰিছে আৰু পি অ' ডাল লম্ব হিচাপে দিছে, কাৰণ এংগুল পি অ' ৱাই ইকুৱেল 90 ডিগ্ৰী। চোৱা, পি অ' ৱাই 90 ডিগ্ৰী, ছবিটোত চিম্বলটো দিছে 90 ডিগ্ৰী, গতিকে পি অ' ৱাই 90 ডিগ্ৰী হ'লে পি অ' এক্সো 90 ডিগ্ৰী হ'ব নেকি, পি অ' এক্স 90 ডিগ্ৰী। আনহাতে পি অ' এক্স কোণটোত চোৱা, পি অ' এক্স এই গোটেই কোণটো, এই কোণটো এ আৰু বি লগ লাগি আছে নেকি, গতিকে এ আৰু বি লগ লাগিলেও 90 ডিগ্ৰী হ'ব। আনহাতে দিয়া আছে এ বিৰ অনুপাতটো 2:8, তাৰমানে এ আৰু বি লগ লাগি 5 ভাগ হয়, 5 ভাগৰে এভাগ এ পায় আৰু 3 ভাগ বিয়ে পায়, গতিকে বি ইকুৱেল দুইটা মিলি 90 ডিগ্ৰী হয়, পূৰণ 5 ভাগৰ 3 ভাগ বিয়ে পাব, বিৰ লগত 3 আছে যে, এ হোৱা হ'লে 5 ভাগৰ 2 দিলোহেঁতেন, এতিয়া 5টো ইয়াত 18 বাৰ কটা যাব, 18 ডিগ্ৰী, গতিকে 18 পূৰণ 3 54 ডিগ্ৰী। আকৌ চোৱা, এইখিনি এতিয়া নাই বুলি ধৰিলে, এইটো চোৱাচোন, এইডাল এম এন এডাল ৰেখা ন, এম এনত বি আৰু চি কোনটো আছে, চি কোনটো বি কোনটোৱে, চি কোনটোৱে এম এনৰ ওপৰত আছে মানে ৰৈখিক জুৰীয়া কোণ, চোৱা, গতিকে বি আৰু চি যোগ কৰিলে 180 ডিগ্ৰী হ'ব, ৰৈখিক জুৰীয়া কোণ, বিৰ মানটো 54 ডিগ্ৰী পালোঁ, চি থাকিলে, এতিয়া চি উলিয়াওঁতে 180 ডিগ্ৰী -54 ডিগ্ৰী, গতিকে চি হৈ গ'লগৈ 126 ডিগ্ৰী। তিনি নম্বৰ প্ৰশ্নটো দিছে, চোৱা, চিত্ৰত পি কিউ আৰ সমান পি আৰ কিউ, ছবিটো দিয়ে থৈছে, চোৱা, পি কিউ আৰ এইটো ডাগ মাৰি থৈছে যে এই কোণটো পি আৰ কিউৰ লগত সমান বুলি কৈছে, আৰু প্ৰমাণ কৰিব লাগে যে পি কিউ এছ কোণটো পি আৰ টি কোণৰ লগত সমান, একেবাৰে সহজ, একো অসুবিধা নাই। চোৱা, প্ৰথমতে যিটো পি কিউ আৰ আৰু পি আৰ কিউ দিছে যে সেই দুয়োটাকে এক্স বুলি ধৰি লৈছোঁ,
বেলেগ পদ্ধতিটো কৰিব পাৰে মই এই পদ্ধতিটোত কৰিছোঁ এতিয়া চোৱা ৰৈখিক জুৰিয়া কোণৰ মাপ 180 ডিগ্ৰী এই দুয়োটা কোণ ৰৈখিক জুৰিয়া কোণ হ'ব নেকি তেতিয়াহ'লে এই দুয়োটা কোণৰ নাম কি হ'ব এটা হ'ল পি কিউ এছ প্লাছ এইটো হ'ল পি কিউ আৰ দুয়োটা যোগ কৰি দিলে 180 ডিগ্ৰী হ'ব ইতিমধ্যে পি কিউ আৰ মানে এক্স বুলি পাইছোঁ এক্সটো পাতি দিছোঁ 180 ডিগ্ৰী গতিকে পি কিউ এছ ইকুৱেল 180 ডিগ্ৰী মাইনাছ এছ এক নম্বৰ দিছোঁ তাৰপাছত ইফালে চোৱা এই দুটাও ৰৈখিক জুৰিয়া কোণ হ'ব কি নাম হ'ব পি আৰ টি প্লাছ পি আৰ কিউ পি আৰ টি প্লাছ পি আৰ কিউ 180 ডিগ্ৰী সেইটো এক্স আছে চোৱা এইটো মান এক্স ধৰি লৈছিলোঁ দুয়োটা সমান আছিলে এক্সটো পক্ষান্তৰিত হৈ গ'ল 180 ডিগ্ৰী মাইনাছ এক্স এতিয়া চোৱা এইফালে 180 ডিগ্ৰী মাইনাছ এক্স এইফালেও 180 ডিগ্ৰী মাইনাছ এক্স গতিকে ওৱান আৰু টুৰ পৰা কি পাম পি কিউ এছ ইকুৱেল পি আৰ টি চোৱা ওৱান আৰু টুৰ পৰা পাম পি কিউ এছ ইকুৱেল পি আৰ টি আৰু লিখি দিবা যে প্ৰমাণ কৰা হ'ল চাৰি নম্বৰ প্ৰশ্নটো দিয়া আছে এক্স ৱাই ইকুৱেল ৱাই জেড ছবিটোও দিয়া আছে চোৱা ছবিটোও দিয়া আছে লগতে কৈছে যে এক্স ৱাই ইকুৱেল ৱাই প্লাছ জেড প্ৰমাণ কৰিব লাগে যে এ অ' বি এডাল ৰেখা এই এ অ' বিডাল এডাল ৰেখা বুলি দেখুৱাই দিব দিছে তেতিয়া চোৱা গোটেইকেইটা কোণ এই চাৰিওটা কোণ এক্স ৱাই জেড ডব্লিউ এই চাৰিটা যোগ কৰি দিলে কিমান হ'ব তোমালোকে জানাই এইটো 360 ডিগ্ৰী হ'ব এতিয়া চোৱা এক্স ৱাইটো মই ৰাখি দিছোঁ ডব্লিউ প্লাছ জেড ডব্লিউ প্লাছ জেড মানে এক্স প্লাছ ৱাই বুলি দিয়া আছে যে গতিকে ডব্লিউ প্লাছ জেডৰ সলনি এক্স প্লাছ ৱাই পাতি দিছোঁ এতিয়া দুটা এক্স হৈ গ'ল দুটা ৱাই হৈ গ'ল দুই এটা কমন লৈছোঁ এক্স প্লাছ ৱাই 360 ডিগ্ৰী হৈ গ'ল চোৱা দুই এটা অপনেণ্ট কৰি দিছোঁ বা দুইৰে 360 হৰণ কৰি দিওঁতে 180 ডিগ্ৰী পালোঁ তেতিয়া চোৱা ছবিটোত এক্স আৰু ৱাই যোগ কৰি দিওঁতে এইখিনি মান কিমান হৈ গ'লগৈ 180 ডিগ্ৰী যিহেতু এইখিনি 180 ডিগ্ৰী আছে আনফালেও 180 ডিগ্ৰী হ'ব যদি দুয়োফালে 180 ডিগ্ৰী আছে এতেকে এ অ' বি এক নম্বৰ প্ৰশ্নটো চোৱা প্ৰশ্নটো ছবিটোৰ লগত মিলাই দিছে চোৱা পি অ' কিউ এডাল ৰেখা পি অ' কিউ এডাল ৰেখা অ' আৰডাল পি কিউৰ ওপৰত লম্ব অ' আৰডাল যে পি কিউৰ ওপৰত লম্ব গতিকে এইখিনি 90 ডিগ্ৰী এটা চিম্বলো দি দিছে চোৱা আৰু কৈছে যে অ' পি আৰু অ' আৰ ৰশ্মি অ' পি আৰু অ' আৰ ৰশ্মিৰ মাজত অ' এছ আন এডাল ৰশ্মি আছে বুলি কৈছে আৰু প্ৰমাণ কৰিব লাগে যে এংগুল আৰ অ' এছ ইকুৱেল হাফ এংগুল কিউ অ' এছ মাইনাছ পি অ' এছ এইখিনিলৈকে প্ৰশ্নত থকা কথাখিনি পুনৰবাৰ আমি ব্যাখ্যা কৰি লিখি দিছোঁ কি কৰিব লাগে আৰু ছবিটোও আঁকি দিছোঁ পৰীক্ষাটো তোমালোকে সেইটো কৰিবা প্ৰশ্নত কি কৰিব দিছে লিখিবা আৰু ছবিটো লিখি ল'বা এতিয়া চোৱা অ' আৰ লম্ব পি কিউ অ' আৰডাল পি কিউৰ ওপৰত লম্ব গতিকে ইফালেও 90 ডিগ্ৰী হ'ব ইফালে এইখিনিতো 90 ডিগ্ৰী হ'ব চোৱা টোটেল 90 ডিগ্ৰী হ'ব কি দিছোঁ চোৱা কিউ অ' আৰ ইকুৱেল পি অ' আৰ পি অ' আৰ মানে পি অ' আৰ এইখিনি বুজাইছে পি অ' আৰ পঢ়ি যাওঁতে মাজত যিখিনি পাইছে আৰু কিউ অ' আৰ দুয়োটাই 90 ডিগ্ৰী হ'ব এতিয়া চোৱা এইখিনি 90 ডিগ্ৰী যদিও ইয়াত দুটা কোণ সোমাই আছে ন এইটো এটা কোণ আৰু এইটো এটা কোণ এই কোণ দুটাৰ নাম কি মই আগভাগবিলাক তোমালোক বুজাবৰ কাৰণে কৈছোঁ তোমালোকে জাষ্ট ছবিটোহে আঁকি থবা আৰ অ' এছ চোৱা আৰ অ' এছ এটা কোণ এইখিনি আৰু এইখিনি হ'ল পি অ' আৰ চোৱা আৰ অ' এছটো কি পাইছোঁ চোৱা আৰ অ' এছ এই কোণখিনি পাবলৈ হ'লে এই কোণখিনি পাবলৈ হ'লে এই গোটেই কোণটোৰ পৰা এইখিনি মাইনাছ কৰি দিব লাগিব নেকি এইখিনি মাইনাছ কৰি দিব লাগিব তাৰমানে পি অ' আৰ গোটেই কোণটো হ'ল পি অ' আৰ তাৰপৰা কি মাইনাছ কৰিছোঁ পি অ' এছ এইখিনি মাইনাছ কৰিছোঁ এইখিনি পি অ' এছ এতিয়া চোৱা পি অ' আৰ মানে 90 ডিগ্ৰী পাইছোঁ আৰু পি অ' এছটো থাকিলে এক নম্বৰ দিছোঁ ঠিক একেদৰে আকৌ এবাৰ আৰ অ' এছ উলিয়াব দিছে আৰ অ' এছ এইবাৰ চোৱা এই আৰ অ' এছটো আন এটা কণ্ডিশ্যনৰ পৰা উলিয়াব পাৰি এনেকৈ এটা কোণ আছে চোৱা এই গোটেই কোণটো গোটেই কোণটোৰ নাম কি হ'ব কিউ অ' এছ এইখিনি নহয় আৰু মই এইখিনি কথা কৈছোঁ এই গোটেইখিনি যিখিনি মই কৰিলোঁ কিউ অ' এছ এই কোণটো তাৰপৰা যদি কিউ অ' আৰ বিয়োগ কৰি দিওঁ তেতিয়া আৰ অ' এছ ওলাব নেকি সেইকাৰণে আৰ অ' এছ ইকুৱেল দিছোঁ কিউ অ' এছ মাইনাছ কিউ অ' আৰ তোমালোকে ছবিটো খুব ভালকৈ লক্ষ্য কৰা বুজি পাব লাগিলে আকৌ এবাৰ হেৰি কৰিবলৈ চাই লোৱা আগুৱাই লৈ পেলাই চাই লোৱা কিউ অ' এছ মাইনাছ কিউ আৰ কিউ অ' এছ মাইনাছ কিউ আৰ মানে কিউ অ' আৰ 90 ডিগ্ৰী আছে 90 ডিগ্ৰী দিলোঁ গতিকে আৰ অ' এছটো দুবাৰ পালোঁ চোৱা বাওঁফালে আৰ অ' এছ আছে এইখিনি আৰ অ' এছ আছে দুটা যোগ কৰি দিলোঁ চোৱা এক নম্বৰ সমীকৰণ আৰু দুই নম্বৰ সমীকৰণ যোগ কৰিছোঁ আৰ অ' এছ যোগ আৰ অ' এছ আৰু ইয়াৰ সোঁফালে থকা এইখিনি ইয়াত পাতিছোঁ এইটো যোগ এইখিনি এতিয়া চোৱা এটা 90 ডিগ্ৰী প্লাছ এটা 90 ডিগ্ৰী মাইনাছ থাকিবগৈ কি কিউ অ' এছটো প্লাছৰটো আগলৈ দিছোঁ মাইনাছ পি অ' এছ এইফালে টুৱাইচ আৰ অ' এছ হৈছে যদি এই দুইটো সিফালে লৈ যাওঁ হৰণ হৈ যাব তাৰমানে 1/2 হ'ব আৰু এইখিনি যি আছে তাক ব্ৰেকেটত ভৰাই দিছোঁ আৰু এইটোৱে প্ৰমাণ কৰিব দিছিলে চোৱা গতিকে প্ৰমাণ কৰা হ'ল বুলি লিখি দিবা ছয় নম্বৰ প্ৰশ্নটো তোমালোকে এবাৰ কিতাপত দিয়া আছে পঢ়ি চোৱাচোন তাত দিয়া আছে যে এক্স ৱাই জেড ইকুৱেল 64 ডিগ্ৰী এক্স ৱাই জেড এটা কোণ 64 ডিগ্ৰী আঁকি ল'ব দিছে এক্স ৱাইক পি বিন্দুলৈ বঢ়াই দিয়া হৈছে এক্স ৱাইডালক পি বিন্দুলৈ পোনে পোনে বঢ়াই দিয়া হৈছে আৰু কৈছে যে ৱাই কিউ ৰশ্মিয়ে
জেড ৱাই পিক সমদি খণ্ডিত কৰে, যে জেড ৱাই পি এটা কোণ ওলাইছে যে তাক সমদি খণ্ডিত কৰা ৱাই কিউ ৰশ্মি, সমদি খণ্ডিত মানে এই কোণটো যিমান হৈছে যিমান ডিগ্ৰী হ'ব এই কোণটো সিমান ডিগ্ৰী হ'ব, দুইটা সমান ডিগ্ৰীত হ'ব। মই আগতে সমান নহ'ব পাৰে কিন্তু আমাৰ ইয়াত কৈছে যে সমান, এইটো প্ৰসংগ ছবিহে। এতিয়া উলিয়াব দিছে যে এক্স ৱাই কিউ, এক্স ৱাই কিউ কিমান ডিগ্ৰী হ'ব, আৰু লগতে প্ৰত্যাৱৰ্তী কিউ ৱাই পি কিমান হ'ব সেইটো উলিয়াব দিছে। এতিয়া চোৱা এই ৰেখাডালৰ গোটেই ওপৰটোত কিমান ডিগ্ৰী আছে, 180 ডিগ্ৰী আছে। এটা কোণ জেড ৱাই পি আৰু আনটো ধৰি লৈছোঁ এক্স ৱাই জেড। চোৱা জেড ৱাই পি মানে এইখিনি আৰু এক্স ৱাই জেড মানে এইখিনি, চোৱা দুয়োটা যোগ কৰিলে 180 ডিগ্ৰী হয়। গতিকে জেড ৱাই পি উলিয়াবলৈ যাওঁতে এক্স ৱাই জেডৰ 64 ডিগ্ৰী দিয়া আছে যে পাতি দিছোঁ, 64 ডিগ্ৰীটো মাইনাছ হৈ গৈছে, গতিকে হ'ল 116 ডিগ্ৰী। জেড ৱাই পিটো কিমান হৈছে 116 ডিগ্ৰী। আকৌ কৈছে যে ৱাই কিউ ৰশ্মিডালে জেড ৱাই পি কোনটো সমদি খণ্ডিত কৈছে, মানে এইটো কোনোটা সমানে দুভাগ কৰিছে, লিখি লৈছোঁ। গতিকে ইয়াত চোৱা জেড ৱাই কিউ কোনটো আৰু কিউ ৱাই পি কোন, জেড ৱাই কিউ তাৰমানে এইখিনি আৰু কিউ ৱাই পি এইখিনি, দুইখিনি কোণ সমান হ'ব আৰু দুইখিনি কোণ এই কোণটোৰ আধাৰ হ'ব। এই কোণটোৰ নাম কি, জেড ৱাই পি আধা হ'ব, জেড ৱাই পিৰ আধা, আৰু এইটো জেড ৱাই পি মানে 116 ডিগ্ৰী পাইছোঁ, দুইৰে দুক কাটিলে 58 ডিগ্ৰী। এতিয়া আমাক এক্স ৱাই কিউ উলিয়াব দিছে, যে এক্স ৱাই কিউটো তুমি ছবিত চাই লোৱা, এক্স ৱাই কোণ, এই কোণটো হ'বলৈ হ'লে এই 64 ডিগ্ৰীখিনি থাকিবই, লগত অতিৰিক্তভাৱে এইখিনি যোগ হৈ যাব, এইখিনি টোটেল হ'ব, তেতিয়াহ'লে কি হ'ব, এক্স ৱাই জেড প্লাছ জেড ৱাই কিউ, জেড ৱাই কিউ, এক্স ৱাই জেডৰ মানটো 64 ডিগ্ৰী দিয়া আছে আৰু জেড ৱাই কিউৰ মানটো এইমাত্ৰ 58 হ'ল, দুয়োটা যোগ কৰি দিওঁতে 122 ডিগ্ৰী হৈছে। আৰু চোৱা তুমি তাৰপিছত কিউ ৱাই পি উলিয়াব দিছে, কিউ ৱাই পি চোৱা এই কোণখিনি, এইখিনি মই যিখিনি মচি দিলোঁ এই কোণখিনি সেইটো উলিয়াব দিয়া নাই, তাৰ প্ৰত্যাৱৰ্তী উলিয়াব দিছে। গতিকে প্ৰত্যাৱৰ্তী কিউ ৱাই পি, কিউ ৱাই পি উলিয়াবলৈ হ'লে 360 ডিগ্ৰীৰ পৰা কিউ ৱাই পি বিয়োগ কৰি দিব লাগিব, 360ৰ পৰা 58 ডিগ্ৰী বিয়োগ কৰি দিছোঁ আৰু উত্তৰ পাইছোঁ 302 ডিগ্ৰী। মানে 1 নম্বৰ অংকটো চোৱাত এটা চিত্ৰ দিয়া আছে, তোমালোকে প্ৰশ্নটো চাই লোৱা, চিত্ৰটো দিয়া আছে এক্স আৰু ৱাই মান উলিয়াব দিছে আৰু দেখুৱাব লাগে যে এ বি সমান্তৰাল চি ডি, আৰু তোমালোকে নিজে চোৱা এই কোণটো এটা ৰৈখিক জুৰীয়া কোণ হ'ব নেকি, গতিকে 50x আৰু 50 যোগ কৰি দিওঁতে 180 ডিগ্ৰী হ'ব ৰৈখিক জুৰীয়া কোণ। এক্স উলিয়াবলৈ যাওঁতে 180 পৰা 50 বিয়োগ কৰি দিওঁতে 130 ডিগ্ৰী হৈছে, তাৰমানে এক্স ইকুৱেল 130 ডিগ্ৰী হৈ গ'ল। আকৌ ৱাই ইকুৱেল 130 ডিগ্ৰী বস্তু, ৱাই ইকুৱেল 130 ডিগ্ৰী, তোমালোকে বিপ্ৰতি শীৰ্ষকোণৰ বিষয়ে জানা, এইফালৰ কোণটো আৰু এইফালৰ কোণটো সমান হ'ব, কাৰণটো লিখি দিছোঁ। গতিকে ৱাই ইকুৱেল 130 ডিগ্ৰী আৰু দেখা পোৱা গ'ল যে এক্স আৰু ৱাই দুয়োটা সমান আৰু দুয়োটা 180 ডিগ্ৰীকৈ। কিন্তু চোৱা এনেকৈ দুডাল ৰেখাত এডাল যদি তিৰ্যক থাকে, তিৰ্যকৰ বিপৰীত ফালৰ অন্তৰ কোণকেইটা বা একান্তৰ কোণকেইটা যদি সমান হয়, এইটো ধৰা 130 ডিগ্ৰী পাইছোঁ, এইটো 130 ডিগ্ৰী পাইছোঁ, তেনেহ'লে এই ৰেখা দুডাল সমান্তৰাল হ'ব আৰু তাকে লিখি দিছোঁ। কিন্তু ইহঁত এ বি আৰু চি ডি ৰেখাত তিৰ্যকে উৎপন্ন কৰা একান্তৰ কোণ, গতিকে এ বি সমান্তৰাল চি ডি হ'ব আৰু লিখি দিবা যে দেখুওৱা হ'ল। অংকটো চোৱা চিত্ৰত, চিত্ৰ এটা দিয়া আছে, ইয়াত এ বি সমান্তৰাল চি ডি দিছে, আকৌ চি ডিডালো ই এফৰ সমান্তৰাল। ইউক্লিডৰ জ্যামিতিৰ পৰিচয় পাঠটোত তোমালোকে পাইছা যে দুডাল ৰেখা এইডাল ইয়াৰ লগত সমান্তৰাল, এডাল ইয়াৰ লগত সমান্তৰাল, তেনেহ'লে এ বিও ই এফৰ লগত সমান্তৰাল। চোৱা এ বিডাল চি ডিৰ লগত সমান্তৰাল, চি ডি ই এফৰ লগত সমান্তৰাল, গতিকে এ বি ই এফৰ লগতো সমান্তৰাল হ'ব। সেই কথাটোকে লিখিছোঁ চোৱা এইখিনিলৈকে। আৰু ৱাই ইজ টু জেড ইকুৱেল 3:7 দিয়া আছে। আনহাতে চোৱা যদি এ বি আৰু ই এফ সমান্তৰাল হয়, মাজৰ চি ডিডাল নাই বুলি ধৰা এইডাল তিৰ্যক, তেতিয়াহ'লে এক্স আৰু জেড এনেকুৱা নহ'বনে চোৱাচোন, এই কোণ দুটা একান্তৰ কোণ হ'ব, গতিকে এক্স আৰু জেড সমান হ'ব একান্তৰ কোণ। আনহাতে দিয়া আছে ৱাই ইজ টু জেড ইকুৱেল 3:7, ৱাই আছেই, জেডৰ ঠাইত এক্স পাতি দিব পাৰ কাৰণ এক্স আৰু জেড সমান যে, ৱাই ইজ টু এক্স ইকুৱেল 3:7 আৰু জেডৰ ঠাইত এক্স দিছোঁ। আনহাতে এক্স আৰু ৱাই যোগ কৰিলে 180 ডিগ্ৰী হ'ব, চোৱা এক্স আৰু ৱাই, এক্স আৰু ৱাই এনেকুৱা যদি ছবিটো হয়, এইখিনিতে আছে ধৰা এই দুডাল সমান্তৰাল, ইয়াৰ তিৰ্যকৰ একেফালৰ অন্তঃকোণ, তিৰ্যকৰ একেফালৰ অন্তঃকোণৰ সমষ্টি 180 ডিগ্ৰী বুলি তোমালোকে জানা, গতিকে এক্স আৰু ৱাই লগ লাগিলে 180 ডিগ্ৰী, আনহাতে ৱাই আৰু এক্সৰ মুঠ ভাগ হ'ব 3:7 হ'লে 10 হ'ব, আৰু ৱাইৰ ভাগ 3 আৰু এক্সৰ ভাগ 7,
गति के एक्स इकुअल 180 डिग्री पूरण करूँ मुठते वाई और एक्स मिली तीन सतें दस भाग हम और एक्सर भाग आज सतटा शून्य कटा गए ऊर और सत पूरण कर 126 डिग्री गति के एक्सर मान 126 डिग्री तीन नम्बर प्रश्न तुम लोग प्रश्न तो कितब चाय ला तार मैं छवि आँखी चुना इतना कि दी ए वि समानल सी डि ए वि समानल सी डि और इ एफडल सी डिर ऊपर लम्ब लगते जी इ डि ए कण तो गोटे कण तो जी पढ़ी चुना जी इ डि ए कण तो कि दिया 126 डिग्री दिया कणकटा उलिया ए जि जि एफ और एफ जि इ ए वि समानल सी डि दिया आसे ए वि समानल सी डि दिया आसे एनेक और एडाल तिरजक कणडाल तिरजक जि इ तिरजक चुना जि तिरजक हम इफाल कण दूटा समान हम तेल छवि मिला चुना कि कण हम एंगल ए जि हम निकी इफाल तो ए जि इ और यू हम जि इ डि एकान कण और ए जि इकुअल 126 डिग्री पाती पारा कि जीतु जि इ डि 126 डिग्री दिया इतना एट ऊल गल यू चुना तार पास जि इ एफ उलिया जि इ एफ यह मन करा तुम चुनाव जि इ एफ उलिया जाते जि इ डि जी कण यार उलियां तार डि इ एफ वियोग कर दिल हम निकी और डि इ एफ तो 90 डिग्री हम कारण लम्ब बोली दिया चुना जि इ एफ इकुअल जि इ डि माइनास डि इ एफ डि एफ मैं 90 डिग्री गति के 36 डिग्री हो गल और कि कण उलिया एफ जि इ एफ जि इ तो चाह ला एफ जि इ गोटे कणखि कि डिग्री 180 डिग्री रैखिक चुरिया कण तार जो अक एफ जि इ उलिया लगे ये वियोग कर दिल हम मैं मसी दिया नाम कि हम ए जि इ गति के एफ जि इ इकुअल 180 डिग्री माइनास ए जि इ 180 डिग्री माइनास 126 डिग्री गति के 54 डिग्री चार नम्बर अंक तो चुना चित्र दिया आसे तक पी किऊ समानल एस टी दिया आसे ए पी किऊ डाल एस टी समानल पी किऊ एस टी समानल कि सम्पूर्ण अंका हो रहा ना छवि पी किऊ ये आस एस टी सीफाले आस पी किऊ आर इकुअल 110 डिग्री दी आर एस टी इकुअल 130 डिग्री दी और किऊ आर एस उलिया किऊ आर एस उलिया और कर सूधार कारण इंगित दिया परीक्षा कितना तुम्हारा इंगित तो दिया निद एस टिर समानलको आर बिंदुर मजेरे आर यू एडाल टानी आर यूडाल कार समानलक टानी एस टिर समानलको आन जीतु दिया पी किऊडाल एस टिर समानल गए पी किऊ और आर यू समानल हम इतना चुना एस टी और आर एस छबित चुना एस टी और आर यू समानल आन एस आरडाल तिरजक गति के कण तो और ये कण तो यह दूटा कण तिरजक एक फल अंत कण हम आर एस टी और एस आर यू दूटा कण जो कर दिल 180 डिग्री हम आर एस टी तो 130 डिग्री दिया एस आर यू इकुअल 180 डिग्री माइनास 130 डिग्री इकुअल 50 डिग्री ऊल् एतिया आको चुना किऊ आर यू माने ये गोटे कणखिन चुना आन पी किऊ आर तो एने चुना यह दूटा कण एकान कणर कारण समान हम किऊ आर यू कण तो चुना किऊ आर कण तो दूटा कण आस किऊ आर एस आन तो एस आर यू दूटा जो कर चुना किऊ आर यूर सलनी किऊ आर एस और एस आर यू छबिटर खूब मिला मिले कर छबि मिला नगले तुम लोग भल्क बुझी ना पी किऊ आर तो 110 दिया आसे गए 110 डिग्री पाती किऊ आर एस प्लस एस आर यू एक मात्र एस आर यू कण तो मान 50 डिग्री पासी 50 डिग्री पाती किऊ आर एस इकुअल 110 डिग्री माइनास 50 डिग्री गति के किऊ आर एस इकुअल 60 डिग्री ऊल पाँच नम्बर अंक चुना पाँच नम्बर अंक तो दी चुना ए वि समानल सी डि और एक त्रिभुज दी पी किऊ आर और इतना ए पी किऊ 50 डिग्री दी चुना भल्क ए पी किऊ 50 डिग्री और पी आर डि 127 दी से वाई और एक्स उलिया तुम लोग भल्क मन कर पाए आसा उत्तर क्या जीतु इनेक थकार पे दूटा एकान कण हम समानल रेखा 50 डिग्री और एक्स समान हम कि कारण तो लिखी दी लगे कि कारण ए वि समानल सी डि और पी किऊ तिरजक पी किऊडाल तिरजक
তির্যকৰ লগত এক থকা একান্তৰ কোণকেইটা সমান হ'ব এক্স টু কাৰ লগত সমান হ'ব এ পি কিউ এ পি কিউ আৰু এ পি কিউ মানে 50 ডিগ্রি আছে গতিকে এক্স ইকুৱেল 50 ডিগ্রি পাই গ'লোঁ আকৌ চোৱা এ বি আৰু চি ডি সমান্তৰাল এইবাৰ এনেকুৱা আছে চোৱা পি আৰ ডাল তীৰ্যক তেতিয়াহ'লে এইফালে থকা কোণটো আৰু এইফালে থকা কোণটো একান্তৰ কোণ হ'ব তেনেহ'লে 50 আৰু ওৱাই একেলগে অৰ্থাৎ এ পি আৰ আৰু পি আৰ ডি একান্তৰ কোণ হ'ব চোৱা এ পি আৰ ইকুৱেল পি আৰ ডি একান্তৰ কোণ এ পি আৰৰ সলনি 50 ডিগ্ৰী প্লাছ ওৱাই পাতিছোঁ আৰু পি আৰ ডি 127 দিয়াই আছে ওৱাই ইকুৱেল 127 ডিগ্ৰী মাইনাচ 50 ডিগ্ৰী ওৱাই ইকুৱেল 77 ডিগ্ৰী এতেকে এক্স পালোঁ 50 ডিগ্ৰী আৰু ওৱাই পালোঁ 77 ডিগ্ৰী ছয় নম্বৰ অংকটোত প্ৰশ্নটো তোমালোকে এবাৰ পঢ়ি চোৱা আৰু মই সেই প্ৰশ্নটোৰ ব্যাখ্যাটো কেনেকৈ দিছে চোৱা এডাল পি কিউ আৰু আৰ এছ দুইখন দাপোন সমান্তৰালকৈ আছে সেইকাৰণে মই পি কিউ সমান্তৰাল আৰ এছ বুলি লিখি লৈছোঁ আৰু এ বিৰ দিশত আপতিত ৰশ্মিডাল বি বিন্দুত পৰি পুনৰ বি চি দিশত প্ৰতিফলিত হৈ আৰ এছ দাপোনৰ চিত পৰিছে আৰু পুনৰ চি ডি দিশলৈ প্ৰতিফলিত হৈছে সেই কথাখিনিকে লিখিছোঁ এতিয়া চোৱা প্ৰমাণ কৰিব লাগে যে এ বি সমান্তৰাল চি ডি আৰু প্ৰমাণ কৰিবৰ কাৰণে বি বিন্দুত বি এম এডাল লম্ব কিছু আৰু চি বিন্দুত চি এন এডাল লম্ব কিছু আৰু এইখিনি আঁকি লোৱাৰ ফলত ইয়াত 1, 2, 3, 4 কোণ উৎপন্ন হৈছে আৰু এইখিনিৰ পৰা কৰাৰ পদ্ধতিটো অলপ বেলেগ বেলেগ হ'ব পাৰে নাম কোন 1, 2, 3, 4 যদি নাম যদি এ বি এম এম বি চি এনেকুৱা ধৰণৰো হ'ব পাৰে কৰাৰ পদ্ধতিটো এইখিনিৰ পৰা সাল সলনি হ'ব পাৰে তোমালোকে তথাপিতো মই কৰা পদ্ধতিটো এবাৰ চাই লোৱা পিছত নিয়মবিলাক শিকিছাই যিহেতু যিকোনো নিয়মতে অংকটো কৰিব পাৰিবা এইখিনিলৈকে লিখি লৈছোঁ বি বিন্দুত বি এম আৰু চি বিন্দুত চি এন লম্ব অকাত 4 কোণ উৎপন্ন হৈছে অংকন মতে চোৱা বি এম ডালো লম্ব আৰু চি এন ডালো লম্ব গতিকে বি এম সমান্তৰাল চি এন হ'ব আৰু বি চি ডাল তীৰ্যক হ'ব তেতিয়া চোৱা এই কোণ দুটা ভালকৈ মন কৰা এই কোণটো আৰু এই কোণটো এই দুয়োটা কোণ একান্তৰ কোণ হ'ব সেইকাৰণে এংগুল 2 ইকুৱেল এংগুল 3 দিছোঁ এইটো একান্তৰ কোণ 1 দিছোঁ আকৌ তোমালোকে ক্লাছ 7-8 শিকিছা বিজ্ঞানত যে আপতন কোণ আৰু প্ৰতিফলন কোণ সদায় সমান এনেকুৱা চোৱা এনেকুৱা যদি আপতিত হয় এডাল আপতিত ৰশ্মি হয় তো প্ৰতিফলিত ৰশ্মি হয় মই মনত পেলাই দিছোঁ এবাৰ ইয়াত যেতিয়া লম্ব টনা হয় অভিলম্ব বা লম্ব আপতন বিন্দুত টনা লম্ব তেতিয়া এইফালে উৎপন্ন হোৱা কোণটোক আপতন কোণ বুলি কোৱা হয় আৰু এইফালে কোৱা উৎপন্ন হোৱা কোণটোক প্ৰতিফলন কোণ বুলি কোৱা হয় এই দুয়োটা কোণ প্ৰতিফলনৰ নিয়ম অনুসৰি সমান সেইকাৰণে প্ৰতিফলনৰ নিয়ম অনুসৰি কি হ'ব 1 কোণটোৱে 2 কোণটো সমান হ'ব 3 কোণটো 4 কোণটোৰ লগত সমান হ'ব এতিয়া চোৱা 1, 2, 3 সমান পাইছোঁ 1, 2 সমান পাইছোঁ 3, 4 সমান পাইছোঁ গতিকে 1 আৰু 2 পৰা চোৱা 1+2, 3+4 কাৰণ 1 আৰু 2 সমান দিছোঁ চোৱা 1 দিছোঁ আৰু 2 দিছোঁ আনহাতে 3টো ইয়াত সমান আহি গ'ল 3 আৰু 2 সমান আকৌ 4 আহিলে গতিকে 1 আৰু 2 যোগ কৰি দিলে কি পাম তাৰমানে চোৱা গোটেইকেইটা 2 আৰু 3 সমান যেতিয়া তুমি ইয়াৰ পৰা এনেকুৱা পাই যাবা যে 1 = angle 2 = angle 3 = angle 4 গোটেই কোনকেইটাই সমান পাই যাবা এই লাইনটো লিখিও থৈ দিব পাৰা বা নিলিখিলেও ইয়াৰ পৰা 1+2 হ'ল 3+4 1 আৰু 2 যোগ কৰি দিওঁতে এ বি চি হৈছে আৰু এইটো 3 আৰু 4 যোগ কৰি দিওঁতে বি চি ডি হৈছে ভালকৈ মন কৰা এতিয়া শেষত গৈ দেখিলাগৈ যে এই কোণটো আৰু এই কোণটো কোণ দুটা সমান হৈ গ'ল যিহেতু এই দুয়োটা কোণ সমান হৈছে ক'ত সমান হৈছে এ বি আৰু চি ডি ৰেখাত বি চি তীৰ্যকে উৎপন্ন কৰা একান্তৰ কোণ দুটা সমান হৈছে আৰু একান্তৰ কোণ দুটা যিহেতু সমান হৈছে গতিকে এ বি সমান্তৰাল চি ডি 6.3 অনুশীলনীৰ 1 অংকটো চোৱা ছবি এটা দিয়া আছে পি কিউ আৰ ত্ৰিভুজৰ কিউ পি কিউ পিটোক এছ বিন্দুলৈ আৰু আৰ কিউ বাহুটোক টি বিন্দুলৈ বঢ়াই দিয়া হৈছে আৰু এংগুল এছ পি আৰটোক 135 ডিগ্ৰী দিছে আৰু পি কিউ টিক 110 ডিগ্ৰী দিছে আৰু পি আৰ কিউ উলিয়াব দিছে এই কোণটো উলিয়াব দিছে একদম সহজ হ'ব চোৱা কেনেকৈ তোমালোকে বুজি পাবাই চাগে এইখিনিত ৰৈখিক জুৰীয়া কোণ হ'ব নেকি গতিকে এই কোণটো কিমান হ'ব আইডিয়া কৰা 180 ডিগ্ৰীৰ পৰা 135 ডিগ্ৰী বিয়োগ কৰিলে পাই যাম নেকি আৰু এইখিনিত থকা কোণটো যিটো কোণ এইখিনি এই কোণটো ক'ব পাম 180 ডিগ্ৰীৰ পৰা 110 ডিগ্ৰী বা পি কিউ টি কোণটো বিয়োগ কৰি দিলে পাই যাম
এতিয়া সেই পদ্ধতি ব্যৱহাৰ কৰি তোমালোকে ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি এই ধৰ্মটো ব্যৱহাৰ কৰি পি আৰ কিউ উলিয়াব পাৰিবা যি নিয়মতে কৰে মই তথাপিতো এটা কৰি দিছোঁ এইটো নিয়মত কৰি দিছোঁ চোৱা ত্ৰিভুজৰ কোণবিলাকৰ সমষ্টি 180 ডিগ্ৰী গতিকে তিনিওটা কোণ এটা পি কিউ আৰ পি কিউ আৰ প্লাছ কিউ পি আৰ প্লাছ পি আৰ কিউ তিনিওটা কোণৰ যোগফল 180 ডিগ্ৰী এতিয়া পি কিউ আৰ কোণটো ছবিটোত এবাৰ বিচাৰি চোৱা পি কিউ আৰ পি কিউ আৰটো 180 ডিগ্ৰীৰ পৰা কোনটো কোণ বিয়োগ হ'ব লাগিব পি কিউ টি 180 ডিগ্ৰী বিয়োগ পি কিউ টি আৰু কিউ পি আৰ কিউ পি আৰ কিউ পি আৰ এই কোণটো 180 ডিগ্ৰীৰ পৰা কোনটো কোণ বিয়োগ হ'ব লাগিব এছ পি আৰ 180 ডিগ্ৰী বিয়োগ এছ পি আৰ এই কোণটো উলিয়াব দিছে ইয়াৰ মানটো 110 ডিগ্ৰী ইয়াৰ মান 135 ডিগ্ৰী 180ৰ পৰা 110 বিয়োগ কৰোঁতে 70 পাইছোঁ 180ৰ পৰা 135 বিয়োগ কৰোঁতে 45 পাইছোঁ পি কিউ আৰ এইখিনি তোমালোকে নিজেই পাৰা কেনেকৈ কৰিছোঁ চোৱা 70 আৰু 45 যোগ কৰি দিছোঁ 115 পি আৰ কিউ পক্ষান্তৰিত হৈছে আৰু শেষত গৈ পেলাই ওলালগৈ পি আৰ কিউ ইকুৱেল 65 ডিগ্ৰী দুই নম্বৰ অংকটোত চোৱা ছবিটোত এক্স 62 ডিগ্ৰী দিছে আৰু এক্স ৱাই জেড এই গোটেই কোণখিনিক দিছে 54 ডিগ্ৰী আৰু লগতে কৈছে ৱাই অ' আৰু জেড অ' ক্ৰমে ৱাই অ' আৰু জেড অ' ক্ৰমে এক্স ৱাই জেড আৰু এক্স জেড ৱাইৰ সমদ্বিখণ্ড সমদ্বিখণ্ডক মানে তোমালোকে জানা যে এই 54 ডিগ্ৰীটোক এই ৰেখাডালে সমানে দুভাগ কৰিছে ঠিক তেনেকৈ এক্স জেড ৱাইক অ' জেডডালে বা জেড অ' ডালে সমানে দুভাগ কৰিছে এইফালে যিমান হৈছে এইফালেও সিমানেই হৈছে মোৰ আঁকোতে নহ'ব পাৰে এতিয়া চোৱা ত্ৰিভুজৰ কোণবিলাকৰ সমষ্টি 180 ডিগ্ৰী গোটেই ডাঙৰ ত্ৰিভুজটোৰ কথা চিন্তা কৰা এইটো 62 ডিগ্ৰী এইটো 54 ডিগ্ৰী আৰু এইটো এই কোণটোৰ নাম কি হ'ব এক্স জেড ৱাই এক্স জেড ৱাইটো এই দুটা যোগ কৰি 180ৰ পৰা বিয়োগ কৰি দিলে পাই যাম তেনেকৈ লিখিব পাৰা মই অকণমান দীঘলকৈ লিখিছোঁ চোৱা এক্স প্লাছ এক্স ৱাই জেড মানে এই কোণটো আৰু এক্স জেড ৱাই মানে সেই কোণটো ইয়াৰ মান 62 ইয়াৰ মান 54 এক্স জেড ৱাই 116 হৈ গ'ল 116টো পক্ষান্তৰিত কৰোঁতে এক্স জেড ৱাইটো পাই গ'লগৈ 64 ডিগ্ৰী এতিয়া চোৱা অ' জেড বা জেড অ' ডালে এই কোণটোক সমানে দুভাগ কৰিছে এই কোণটো যদি উলিয়াবলৈ যাওঁ এই কোণটো অকল এইখিনি উলিয়াবলৈ গ'লে কি কৰিম বাৰু এক্স জেড ৱাইক আধা লৈ ল'লে হৈ গ'ল চোৱা অ' জেড ৱাই মানে চোৱা অ' জেড ৱাই ইকুৱেল হাফ ইনটু এক্স জেড ৱাই কিয়নো কাৰণ এক্স জেড ৱাই কাৰণ এইটো জেড অ' হা জেড অ' ডাল জেড অ' এক্স জেড ৱাইৰ সমদ্বিখণ্ড এক্স জেড ৱাই কোণৰ সমদ্বিখণ্ড গতিকে হাফ ইনটু 64 ইকুৱেল 32 ডিগ্ৰী পালোঁ ঠিক একেদৰে যদি অ' ৱাই জেড লওঁ এই কোণখিনি তেতিয়াহ'লে 54ৰ আধা হ'ব হাফ ইনটু এক্স ৱাই জেড হাফ 54 ইকুৱেল 27 ডিগ্ৰী এতিয়া চোৱা ভিতৰৰ ত্ৰিভুজটো বাকীখিনি যদি নাই অনলি এই ত্ৰিভুজটোৰ কথা যদি তোমালোকে বিবেচনা কৰা এই কোণটোৰ এই কোণটো মান পাই আছোঁ তেতিয়া 180 ডিগ্ৰীৰ পৰা এই দুটা বিয়োগ কৰিলে এই কোণটো পাই যাম চোৱা ৱাই অ' জেড ছবিত চোৱা নামটো পঢ়ি চোৱা ৱাই অ' জেড ইকুৱেল 180 ডিগ্ৰী মাইনাছ কি বিয়োগ কৰিব লাগিব অ' জেড ৱাই আৰু অ' ৱাই জেড কোন দুটা বিয়োগ কৰিব লাগিব এইটো পাইছোঁ 32 ডিগ্ৰী এইটো পাইছোঁ 27 ডিগ্ৰী দুয়োটা যোগ কৰিলোঁতে 59 ডিগ্ৰী এতেকে এংগুল ৱাই অ' জেড ইকুৱেল 121 ডিগ্ৰী 4 নম্বৰ প্ৰশ্নটো ছবিটো মন কৰা তোমালোকে চোৱা এ বি সমান্তৰাল ডি দিয়া আছে আৰু বি এ চি বি এ চি কোনটো কিমান দিয়া আছে 35 ডিগ্ৰী তাৰপাছত চি ডি ইটো দিছে চি ডি ই 53 ডিগ্ৰী দিছে এতিয়া উলিয়াব লাগে ডি চি ই ডি চি ই তোমালোকে দেখাই পাইছা এইডাল আৰু এইডাল সমান্তৰাল হয় যদি এই যদি এইডাল যদি তিৰ্যক হয় তেতিয়াহ'লেচোন এইখিনিত 35 ডিগ্ৰীটো আহিয়ে যাব আৰু এইটো এটা ত্ৰিভুজ চি ডি ই এটা ত্ৰিভুজ এই তিনিওটা কোণ যোগ কৰিলে 180 ডিগ্ৰী হ'ব গতিকে ডি চি ই উলিয়াবলৈ হ'লে 180ৰ পৰা এই দুটাৰ যোগফল বা সমষ্টিটো বিয়োগ কৰি দিলেই হৈ যাব তাকে লিখি দেখুৱাইছোঁ চোৱা এ বি সমান্তৰাল ডি এ তিৰ্যক এ ই ডি ইকুৱেল বি এ চি এ ই ডি ইকুৱেল বি এ চি একান্তৰ কোণ সেইকাৰণেতো 35 ডিগ্ৰী হৈছে বি ই ডি আৰু সেইকাৰণে চি ই ডি বি ই ডি অঁ এ ই ডি এ ই ডি আৰু চি ই ডি একেটাই কোণ 35 ডিগ্ৰী এতিয়া ত্ৰিভুজ চি ডি এই তিনিওটা কোণৰ যোগফল 180 ডিগ্ৰী যি দুটা কোণৰ মান আছে সেই দুটা পাতি দিছোঁ ইয়াতে মান আছে 88 হৈ গ'লগৈ এংগুল ডি চি ইকুৱেল 180 ডিগ্ৰী ডি চি ইকুৱেল 180 ডিগ্ৰী মাইনাছ 88 ডিগ্ৰী গতিকে ডি চি ই হৈ গ'লগৈ 92 ডিগ্ৰী 4 নম্বৰ অংকটো চোৱা ছবিটো দিয়া হৈ আছে চিত্ৰত পি কিউ আৰু আৰ এছ ৰেখাই পি কিউ আৰু আৰ এছ ৰেখাই টি বিন্দুত কটাকটি কৰিছে তিনিটা কোণ দিয়া আছে চোৱা পি আৰ টি পি আৰ টি 40 ডিগ্ৰী আৰ পি টি আৰ পি টি 95 ডিগ্ৰী আৰু দিয়া আছে টি এছ কিউ ইকুৱেল 75 ডিগ্ৰী মোৰ
এই রেখাৰোপণৰ ভিডিঅ' প্ৰথম অংশ বা এই আজি এই ভিডিঅ'টোৰ যদি আৰম্ভণিৰ পৰা ভালকৈ চাইছা এই অংকটো তোমালোকে সহজতে পাৰিবা। এতিয়া আৰু অংক বুজিবলৈ বিশেষ বাকী নাই, কিন্তু যিবিলাকে হঠাতে চাইছা বা মাজৰ পৰা চাইছা তেওঁলোকেহে বুজিবলৈ অসুবিধা পাবা। চোৱা এইটো তোমালোকে নিজেই পাৰিবা, মই দেখুৱাই দিছোঁ। চোৱা পি আৰ টি ত্ৰিভুজত, পি আৰ টি ত্ৰিভুজত তিনিটা কোণ আছে নে নাই? এই কোণটো উলিয়াবলৈ হ'লে কি কৰিব লাগিব তোমালোকে? 180 ডিগ্ৰীৰ পৰা এই দুটা যোগফল বিয়োগ কৰি দিলেই হ'ব নেকি? চোৱা পি টি আৰ, এই কোণটোৰ নাম হ'ব পি টি আৰ। 180 ডিগ্ৰী বিয়োগ এই কোণটোৰ নাম পি আৰ টি আৰু এইটো কোণৰ নাম আৰ পি টি। 40 ডিগ্ৰী প্লাছ 95 দিয়াই আছে, এইটো 40 টু 95, গতিকে 135 বিয়োগ কৰি দিওঁতে 45 ডিগ্ৰী হৈছে। আকৌ চোৱা এই কোণটোৰ নাম কি হ'ব, এছ টি কিউ বা কিউ টি এছ, যিকোনো এটা দিব পাৰিবা। এই দুয়োটা কোণ সমান হ'ব, এই কোণটোৱে এই কোণটোৱে। কিয়? এই কোণ দুটা বিপ্ৰতিপ শীৰ্ষ কোণ, ইতিমধ্যে এই কোণটো 45 ডিগ্ৰী পাই গৈছোঁ, গতিকে এছ টি কিউ টু 45 ডিগ্ৰী হয়, সেইখিনিকে লিখি দিছোঁ। তাৰপিছত এটা এইটো কিমান পাই গ'লোঁ এতিয়া 45 ডিগ্ৰী। এতিয়াতো আকৌ এটা ত্ৰিভুজ পাই গ'লোঁ, টি এছ কিউ ত্ৰিভুজ পালোঁ, তেতিয়াহ'লে আমাক এছ কিউ টি কোণটোহে উলিয়াব দিছে। এই কোণটোতো উলিয়াব পাৰিবা তোমালোকে সহজতে, 180 ডিগ্ৰীৰ পৰা এই যোগফলটো বিয়োগ কৰি দিলেই হৈ গ'ল। চোৱা এছ কিউ টি 180 ডিগ্ৰী মাইনাছ এই কোণটোৰ নাম হ'ল এছ টি কিউ আৰু এইটো হ'ল টি এছ কিউ, দুয়োটা 45 আৰু 75 120 বিয়োগ কৰি দিওঁতে এছ কি টিউ এছ কিউ টি ইকুৱেল 60 ডিগ্ৰী পালোঁ। 5 নম্বৰ অংকটো একেবাৰে সহজ অংক, ছবিটোত চোৱা পি কিউডাল পি এছৰ ওপৰত লম্ব বুলি কৈছে, গতিকে সেই 90 ডিগ্ৰী কোণ হ'ব, চিম্বলটো দি থৈ দিছে। পি কিউডাল আৰ এছৰ লগত সমান্তৰাল, গতিকে আৰ এছৰ লগত সমান্তৰাল যদি একেবাৰে এছ টিলৈকে সমান্তৰাল হ'ব, এডালেই ৰেখা যিহেতু। তাৰপিছত এইখিনিত এক্স দিছে, এইখিনিত ৱাই, এইখিনিত 28, এইখিনিত 65 ডিগ্ৰী। এতিয়া চোৱা পি কিউডাল এছ আৰৰ লগত সমান্তৰাল, এইডাল যদি তিৰ্যক হয় তেতিয়াহ'লে এই কোণটো, এই গোটেই কোণটো, এই গোটেই কোণটোৰ লগত সমান হ'ব। চোৱা তেতিয়াহ'লে সেই কোণটোৰ নাম কি, পি কিউ আৰ। পি কিউ আৰটো কাৰ লগত সমান হ'ব, কিউ আৰ টি। পি কিউ আৰটোত এক্স আৰু 28 ডিগ্ৰী আছে, গতিকে এক্স প্লাছ 28 ডিগ্ৰী দিছোঁ, আৰু কিউ আৰটো আৰ টি 65 ডিগ্ৰী বুলি দিয়ে থৈ দিছে, গতিকে এক্স ইকুৱেল 65 মাইনাছ 28, তাৰমানে এক্স হৈ গ'লগৈ 37 ডিগ্ৰী। এতিয়া এই ত্ৰিভুজটোত চোৱা, এই পি কিউ এছ ত্ৰিভুজটোত এইটো এক্স কোণ, ৱাই কোণ আৰু এইটো 90 ডিগ্ৰী। চোৱা এক্স প্লাছ ৱাই প্লাছ, ইয়াৰ নামটো দি দিছোঁ কিউ পি এছ, আৰু কিউ পি এছটো 90 ডিগ্ৰী, এক্স মানে 37, ৱাই প্লাছ 127 ইকুৱেল 180 ডিগ্ৰী, ৱাই ইকুৱেল 180 ডিগ্ৰী মাইনাছ 127, আৰু সহজতে বুজি পাইছাই চাগে ৱাই ইকুৱেল 53 ডিগ্ৰী, গতিকে এক্স হ'ল 37 ডিগ্ৰী আৰু ৱাই হ'ল 53 ডিগ্ৰী। 6 নম্বৰ অংকটো অকণ ভালকৈ মন কৰা তোমালোকে, পি কিউ আৰ এটা ত্ৰিভুজ আছিলে, পি কিউ আৰ এটা ত্ৰিভুজ আছে, কিউ আৰ বাহুক এছ পিণ্ডলৈ বঢ়াই দিয়া হৈছে, আৰু লগতে কৈছে যে পি কিউ আৰ, এই পি কিউ আৰ কোণটো তাৰ সমদ্বি খণ্ডকডাল মানে এই কোণটোক সমানে দুভাগ কৰা হয়। পি আৰ এছৰ সমদ্বি খণ্ডকডাল, পি আৰ এছ ইয়াৰ সমদ্বি খণ্ডকডাল দুয়োডাল টি বিন্দুত মিলিত হৈছে, তাৰমানে চোৱা এইখিনি কোণ, এই কোণখিনি আৰু এই কোণখিনি সমান, এই কোণখিনি আৰু এইখিনি কোণো সমান। তোমালোকে সেইটো ভালকৈ মন কৰি লোৱা, এইটো মনত ৰাখি লোৱা। এতিয়া প্ৰমাণ কৰিব লাগে যে এংগুল কিউ টি আৰ ইকুৱেল হাফ এংগুল পি কিউ আৰ। কিউ টি আৰ কোণটো চাই লোৱা, কিউ টি আৰ এই কোণটো কিউ পি আৰ, কিউ পি আৰ কোণৰ আধা বুলি কৈছে। তোমালোকে এটা কথা জানা, উপপাদ্য প্ৰমাণো কৰিছা যে ত্ৰিভুজৰ বহিঃকোণৰ মাপ বিপৰীত অন্তঃকোণ দুটাৰ সমষ্টিৰ সমান। এতিয়া অনলি তোমালোকে কিউ টি আৰ ত্ৰিভুজটো চোৱাচোন, কিউ টি আৰ এনেকৈ ধৰা, কিউ টি আৰ ত্ৰিভুজটো আছে কিউ কিউ টি আৰ আৰু এছলৈ এইটো বঢ়াই দিয়া হৈ আছে, তেনে এইটো বহিকোণ হ'ব নেকি? এতিয়া এই দুটা বিপৰীত অন্তঃকোণ হ'ব, এই অন্তঃকোণটোৰ নাম কিউ টি আৰ, কিউ টি আৰ আৰু এইটোৰ নাম টি আৰ এছ, দুয়োটা যোগ কৰিলে হ'ব টি কিউ আৰ, টি কিউ আৰ দুয়োটা যোগ কৰিলে বহিকোণটোৰ নাম হ'ব টি আৰ এছ। এতিয়া টি কিউ আৰটোক বাওঁফালে ৰাখি লৈছোঁ, টি আৰ এছৰ পৰা এইটো মাইনাছ হৈ যাব আৰু এক নম্বৰ দি দিছোঁ এইটো। তাৰপিছত ইটো ত্ৰিভুজত চোৱা, এবাৰ কোনটো ত্ৰিভুজত চাবা, এবাৰ পি কিউ আৰ ত্ৰিভুজত, পি কিউ আৰ এনেকুৱা ত্ৰিভুজটো আছে, পি কিউ আৰ, পি কিউ আৰ আৰু এছ আছে, এই দুটা অন্তঃকোণ চোৱা, অন্তঃকোণ দুটাৰ নাম কি দিছোঁ, পি কিউ আৰ, পি কিউ আৰ এইটো কোণ আৰু কিউ পি আৰ, কিউ পি আৰ বহিকোণটো হ'ব পি আৰ এছ, তাৰ ভিতৰতে সোমাই আছে, তোমালোকে তাৰপৰা চাব লাগিব, এই ছবিটো আঁকিব নালাগে, এই ছবিটোৰ পৰাই হৈ থাকিব। এতিয়া চোৱা পি কিউ আৰ কোণটো, পি কিউ আৰ কোণটো এইখিনিতটো সমদ্বি খণ্ডকডাল আছে, টি সমদ্বি খণ্ডকডাল, তেতিয়াহ'লে এই কোণটো এই কোণটোৱে সমান, গতিকে এইটো এই কোণটোৰ নাম হ'ল টি কিউ আৰ,
টি কিউ আর দুটা হব পারে বা এইটো এটা যদি সমান তাহলে পি কিউ আর কোনটো পাবলে হলে এই ফলৰ কোনটো যেটো কোন মই মচি দিছো এই কোনটো দুটা ললে হৈ গ'ল গতিকে এই কোনটোৰ নাম হ'ব টি কিউ আর গতিকে এইটো টি কিউ টুৱাইচ টি কিউ আর কিউ পি আৰটো তেনেকৈ আছে ঠিক তেনেকৈ পি আৰ এছ কোনটো চোৱা তুমি পি আৰ এছ কোনটো পি আৰ এছ এই কোনটো আছিলে তাৰ সমদি খণ্ডকডাল এনেকৈ আছিলে এই কোনটোৱে সমান গতিকে টি আৰ এছ এইখিনিক দুগুণ কৰি দিলে গোটেই কোনটোৰ সমান হ'ব তাত চোৱা টি আৰ এছ কোনটোক দুগুণ কৰি দিলে সেইকাৰণে পি আৰ এছ কোনটোক টুৱাইচ টি আৰ এছ দিছোঁ ভালকৈ মন কৰি লোৱা এতিয়া চোৱা কিউ পি আৰটো এইফালেই ৰাখিছোঁ এইটো পক্ষান্তৰিত হওঁতে মাইনাছ টুৱাইচ টি কিউ আৰ হৈছে দুই এটা কমন লৈছোঁ কমন লওঁতেতো টি আৰ এছ মাইনাছ টি কিউ আৰ আছে আৰু এইখিনিৰ পৰা ওৱানৰ পৰা ওৱানৰ পৰা পাম চোৱা ওৱানত কি আছে টি আৰ এছ মাইনাছ টি কিউ আৰ টি আৰ এছ মাইনাছ টি কিউ আৰ মানে কিউ টি আৰ গতিকে কিউ টি আৰ পাতিছোঁ দুইটো আছিলে এইখিনি বাওঁফালে পাতিছোঁ আৰু এইখিনি সোঁফালে পাতিছোঁ চোৱাচোন তোমালোকে কেনেকৈ হৈ গৈছে কিউ টি আৰ ইকুৱেল দুইটো সিফালে যাওঁতে ওৱান বাই টু হৈ গৈছে কিউ পি আৰ আৰু তেতিয়া তোমালোকে প্ৰমাণ কৰা হ'ল বুলি লিখি দিবা আৰু যদি অসুবিধা পাইছা অলপ আগুৱাই লৈ পেলাই পুনৰবাৰ চোৱা আৰু নিজে ছবিটো একে একে প্ৰেক্টিচ কৰা অসুবিধা নহ'ব ইমান টান অংক নহয় ৰেখা আৰু কোণৰ তিনিওটা অনুশীলনীৰ অংকবিলাক কৰিলোঁ তোমালোকে মই কৰি দিছোঁ যদিও নিজেহে চেষ্টা কৰিবা প্ৰথমতে তোমালোকে অনুশীলনীৰ প্ৰশ্নবিলাক ল'বা আৰু উত্তৰ কৰিবলৈ চাবা তাৰপিছত অসুবিধা পালে মোৰ ভিডিঅ'টোৰ লগত মিলাই চাবা মই আজিৰ ভিডিঅ'টো ইমানতে সামৰিব লৈছোঁ নেক্সট ভিডিঅ'ত মই তোমালোকৰ ত্ৰিভুজ চেপ্টাৰটোৰ আলোচনা লৈ আহিম সম্পূৰ্ণ আলোচনা লৈ আহিম গতিকে যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি লোৱা তেতিয়া ভিডিঅ' পোৱাৰ লগে লগে মই দিয়াৰ লগে লগে পাই থাকিবলৈ সক্ষম হ'ব।